কি সবজি কাটিম? কি আছে সবজি? রঙালাও বেগেনা নব? বেগেনা আর রঙালাও? মই যে একেবারে বেয়া পাওঁ এই দুটা খাই, এই গেটাহে আছে নে আৰু? আপুনি নেখায় যদি মই লৈ যামগে পাই। তই একো কিয় নিবি? যা যা বেঙেনা কাট আৰু ৰঙালাও কাট, যা বেঙেনা ফ্ৰাই আৰু ৰঙালাও ভাজি বনাই। হবা আৰু মোক দিগদাৰ কৰি নাথাকিবি, আৰু মাতি নাথাকিবি, বুজিলি? কিবা এটা কৰি আছো মই। ইহঁতৰ পৰা মানে শান্তি নাই আৰু দেই, নাজানো আৰু কি কৰিব পাৰিম নে নোৱাৰিম। কৰিবলৈ লৈছো কিবা এটা, আৰু এজনী মীনা, এজনী মোৰ মা, এটা মোৰ সৰু মোৰ বুবুটো, তিনিটাই মিলি নহয় মোৰ জানটো খাব মানে। মোৰ ভিডিঅ অ চালা? মাহীয়ে চালে? অ এতিয়া কৰি আছিলো। অ একেটা কাপোৰে পিন্ধিছো আৰু যোৱা ভিডিঅ'টোত, আগৰটোযোৰ একেযোৰে আৰু। অ অ কাপোৰযোৰ ভাল লাগিছে। অ পাৰিছো আৰু মা। কি শকত? শকতো হলোৱে, কিন্তু দেখাইছে জানো শকত ভিডিঅ'ত? এনেই কৈছা তুমি? মাহীয়ে কৈছে। শকতো হলো মা, কিন্তু মানে ইমানো নহয় আৰু দিয়া, দিনটো যে শুই নাথাকো দেই, তেনেকুৱা কথা নকবা তুমি, দিনটো শুই থকা দেখা। কোনে খানা বনায়, কোনে ভাত বনায়? ল'ৰাটো কোনে ডাঙৰ কৰিছে? মই নিজেই কৰিছো। মীনা আছে, কৰে মীনাই। ঠিক আছে ঠিক আছে, খীনাই ল'ম। গম পাইছো, ঠিক আছে, হ'ব দিয়া। ক'ত হ'লো? ছোৱালী কালৰ নিচিনা ক'ত হ'ম আৰু? কিবা এটা কৰিবলৈ আৰম্ভ কৰিছো, এটা এটা কমপ্লেইন লৈ মানে মানুহবোৰ ৰেডি আৰু। কিবা এটা কৰিব লাগিব, খীনাব লাগিব, কেনেকে খীনাম?